নিউজ এইটিন অসমৰ লোকেল এটিনলৈ মই চিংকু ফাকে আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি মই উপস্থিত আছোঁ ৰহা কমাজত সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা কায়িকভাৱে আমাৰ মাজত নাথাকিব পাৰে কিন্তু তেওঁ প্ৰতিটো স্মৃতি ৰহাৰ এগৰাকী ব্যক্তি এগৰাকী অৱসৰপ্ৰাপ্ত বেংক বিষয়া তেওঁ নিজৰ গাঁঠিৰ ধন ভূমি এটা প্ৰতিমূৰ্তি সজীৱ কৰি দিছে তেওঁ চহীটো সজীৱ কৰি দিছে যি কলাত্মক চহী আছে আজি পোনপ্ৰথমে মই তেওঁলোকক চিনাকি কৰি দিয়াৰ পূৰ্বে আজি মই এটা দৃশ্য দেখুৱাই ল'ব বিচাৰিছোঁ এয়া হৈছে ভূপেন্দাৰ প্ৰতিমূৰ্তি তেওঁ অতি সুন্দৰভাৱে নিজৰ গাঁঠিৰ ধন ভাঙি তেওঁ অকলে তেওঁ এয়া প্ৰতিমূৰ্তি তেওঁ বাসগৃহ ফ্ৰণ্টত যি সন্মুখত বাসগৃহ সন্মুখত তেওঁ বনাই ৰাখিছে আজি মই তেওঁৰ লগত পোনে পোনে কথা পাতিব বিচাৰিছোঁ প্ৰথমে নিউজ এইটিন অসমলৈ ধন্যবাদ জনাইছোঁ মোৰ নাম শ্ৰী প্ৰদীপ কুমাৰ বৰদলৈ মহাসমাজন এই মূৰ্তিভাগ 2014 চনৰ 2 এপ্ৰিলত উদ্বোধন কৰা হয় এই উদ্বোধন কৰিছিলে ভূপেন্দাৰ ভাই বোৱাৰী মনীষা হাজৰিকাই এইটো বৃহৎ আয়োজন কৰি ইয়াত পতা হৈছিলে উদ্বোধন অনুষ্ঠানটো তাৰ পিছৰ পৰাই তেখেতৰ জন্ম আৰু মৃত্যু তিথিত আমি যিকোনো এটা প্ৰগ্ৰাম পাতি আহিছোঁ যেনে তেখেতৰ ভূপেন্দাৰ সংগীতৰ কম্পিটিশ্যন গছপুলি ৰোপণ এনেকৈ অনুষ্ঠানভাগ পাতি আহিছোঁ আপুনি যিহেতু নিজৰ গাঁঠিৰ ধন ভাঙি আপুনি ভূপেন্দাৰ প্ৰতিমূৰ্তি বনাইছিলে আপুনি ভূপেন্দাক বহুত ভাল পায় আৰু যিহেতু আপুনি মই ভাবিলোঁ তেখেতৰ স্মৃতি যদি সজীৱ কৰি ৰাখিব পাৰোঁ গতিকে মই নিজে চিন্তা কৰি ভাবিলোঁ নিজে কৰাটোৱেই ভাল হ'ব নেকি নহ'লে মূৰ্তিভাগ প্ৰতিষ্ঠাৰ পৰা অলপ খেলিমেলিও হ'ব পাৰে ৰাজহুৱা হিচাপে কৰিলে সেইকাৰণে নিজে চিন্তা কৰি নিজে প্ৰতিষ্ঠা কৰি উদ্বোধন কৰা হ'ল আৰু এইটো আৰু আপোনাৰ ভূপেন্দাৰ প্ৰতিমূৰ্তিৰ বাহিৰে আৰু আপোনাৰ ধৰক বাসগৃহটো আপোনাৰ বহুত তেখেতৰ স্মৃতি সজীৱ কৰি ৰাখিবৰ কাৰণে মোৰ বাসগৃহটো কিছুমান স্মৃতি ৰাখিছোঁ তেখেতৰ আৰু ৱালবিলাকত এই ফলক লগোৱা হৈছে এই বিভিন্ন ভূমি জ্ঞানীয়ে যিবিলাক কমেণ্ট দিছে ভূপেন্দাৰ ওপৰত সেই ফলকবিলাক ৱালত ধুনীয়াকৈ সজীৱ কৰি ৰখা হৈছে এই মূৰ্তিভাগ বনাইছিলে বাৰপূজীয়া এজন শিল্পীয়ে আৰু ফিনিচিংটো দিছিলে তেজপুৰৰ এজন শিল্পীয়ে আৰু আপুনি জানিব পৰা মতে আপুনি ভূপেন্দাৰ মৃত্যুতিথিতে হওক বা জন্মতিথিতে হওক তেওঁ আপুনি নিজৰ বাসগৃহ ফ্ৰণ্টতে এখন অনুষ্ঠান পতা হয় অনুষ্ঠানৰ আয়োজন কৰোঁ মানে মৃত্যুতিথি হওক জন্ম আৰু মৃত্যুতিথি প্ৰতি বছৰে প্ৰতি বছৰে আৰু নিশ্চয়কৈ ইয়াক দেখাব লাগিব যে যিহেতু প্ৰতিমূৰ্তিভাগ অতি তেওঁ ধুনীয়াকৈ সুন্দৰকৈ সজাই পৰাই ৰাখিছে আৰু ইয়াত 2014 চনত তেওঁ এই প্ৰতিমূৰ্তিভাগ স্থাপন কৰিছিলে এগৰাকীয়ে আৰম্ভ কৰিছিলে আৰু এগৰাকীয়ে ইয়াত সমাপ্ত কৰিছিলে আৰু মই আৰু এটা দৃশ্য আপোনালোকক দেখুৱাব বিচাৰিছোঁ যে মই যদি সম্ভৱ হয় মই আৰু যে ভূপেন্দাৰ যি কলাত্মক ছবিটো ঘৰৰ যি দেৱাল আছে দেৱালত তেওঁ অতি সুন্দৰভাৱে তেওঁ এখন বোৰ্ড লগাই ৰাখিছে আৰু মই সেই আৰু তেওঁ যিহেতু তেওঁ বাসগৃহৰ সন্মুখতো তেওঁ ভূপেন্দাৰ যি ফটো আছে ফটো তেওঁ ধুনীয়াকৈ সুন্দৰকৈ ৰাখিছে আৰু তেওঁৰ লগত মই পোনে পোনে আকৌ এবাৰ কথা পাতিছোঁ ভূপেন্দাৰ আপুনি যিহেতু পঢ়িব আপুনি কলাত্মক আপুনি চহীটো মানে এইটো কম্পিউটাৰাইজত কৰা হয় সেইমতে মই নগাঁৱত অৰ্ডাৰ দিছিলোঁ কম্পিউটাৰাইজ কৰি এই চহীটো আনিছিলোঁ নৱপ্ৰজন্মলৈ যিহেতু ভূপেন্দাৰ যিবিলাক গভীৰতা গানৰ গভীৰতা সেইখিনি যাতে নতুন চামে উপলব্ধি কৰিব পাৰে তাৰ কাৰণে মই আহ্বান জনাম যিহেতু আপুনি ভূপেন্দাক বহুত আপুনি বহুখিনি স্মৃতি আপুনি সজীৱ কৰি ৰাখিছে ভূপেন্দা যদি সাগৰ সংগম কত না সাঁতুৰিলো তথাপি ধন্যবাদ জনাইছোঁ আপোনাক এয়া হৈছে এগৰাকী অৱসৰপ্ৰাপ্ত বেংক বিষয়া
তেওঁ অতি সুন্দৰভাৱে তেওঁ ভূপেন দাসজী স্মৃতি সকলোখিনি সজীৱ কৰি ৰাখিছে নিজৰ বাসগৃহতে আৰু নিজৰ বাসগৃহ দেৱাল যি আছে প্ৰতিমূৰ্তি তেওঁ ধুনীয়াকৈ সুন্দৰকৈ সজাই কৰি ৰাখিছে আৰু মই আজি আপোনালোকক এয়া নিউজ 18 অসমৰ পৰা দেশৰ অহা কমাৰ জনাব মন্দিৰ।